হেল্ল' এভৰিওৱান, মই কল্যাণী। মোৰ চেনেলৰ নতুন এটা ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ। আজি মই আপোনালোকৰ মাজলৈ ৰঙালাও আগৰ এটা ৰেচিপি লৈ আহিছোঁ। অলপ বেলেগ সোৱাদৰ এই ৰেচিপিটো কেনেকৈ বনালোঁ আপোনালোকক দেখুৱাওঁ। আহকচোন কেনেকৈ বনালোঁ চাওঁ। আপোনাৰ বাবে মই এইখিনি পেষ্ট এটা বনাম। নহৰু লৈছোঁ 5-6 ফুটা, আদা অকণমান, এয়া 1 টিস্পুন সৰিয়হ তিয়াই থৈছিলোঁ এইখিনি দি দিম। বিলাহী এফালে দিছোঁ আৰু দিম অকণমান সোৱাদটো বেলেগ কৰিবলৈ এই চামুচখনে এইখিনি নাৰিকলৰ গুড়ি, শুকান নাৰিকলৰ গুড়ি যিটো কিনিবলৈ পোৱাটো সেয়া। ইয়াত জলকীয়াও দিম, জলকীয়া দিবলৈ থাকি গৈছে মোৰ জলকীয়া, কেঁচা জলকীয়া মই 2টা এটা দি দিছোঁ। আৰু এইখিনি এটা পেষ্ট বনাই ল'ম আৰু লগতে এইখিনি শাকখিনি বাছি মেলি এনেকৈ সৰু সৰুকৈ কাটি ল'লোঁ টুকুৰা টুকুৰকৈ। তেল গৰম হৈ গ'ল, মই তেল দি দিছিলোঁ। এইফালে 5 ফুৰণ কেইটামান ফুটাই লৈছোঁ, শুকান জলকীয়া এটা ভাঙি দি দিছোঁ, পিঁয়াজ সৰু পিঁয়াজ এটা কাটি দিছোঁ, ৰঙালাও পাতৰ চৰচৰি সকলোৱে খায়ে, নাৰিকল দি এনেকৈ বনাই খাই চাবচোন খাবলৈ ভাল লাগে। পিঁয়াজখিনি ভাজিলোঁ, এতিয়াই বনাই লোৱা নাৰিকল, বিলাহী, সৰিয়হ এইখিনি পেষ্টটো দি দিছোঁ। এইখিনি ভালকৈ তেল এৰালৈকে ভাজিম। আৰু এতিয়া মই ইয়াতে মছলাও দি দিছোঁ, হালধি, শুকান মছলা, হালধি, ধনিয়া গুড়া চামুচ আৰু ৰঙা জলকীয়া গুড়ি অকণমান। তাইখিনি ধুনীয়াকৈ ভাজি ল'ম। এতিয়া মছলাখিনি প্ৰায় ভজা হৈছে, মছলা পিচা বাতিটোতে পানী অকণমান দি দিছোঁ। এয়া চাওক মছলাখিনি তেল এৰিছে, এতিয়া মই শাকখিনি যোগ কৰি দিম। এতিয়া সাৱধানে মই এতিয়া নিমখ দি দিম, জোখমতে দি ল'ব। তেনেকৈ সৰিয়হ দি বনাই তেনেকৈ বনাইছোঁ, ইয়াত কেৱল নাৰিকল গুড়াটো যোগ কৰিছোঁ। তেনেকৈ খাই চাবচোন আপোনালোকে, সদায় একেধৰণে খাই আমনিও লাগে, কেতিয়াবা অলপ বেলেগকৈ, বেলেগ সোৱাদ হ'লে, বেলেগ টেষ্ট হ'লে খাই ভাল লাগে। এতিয়া সিজিবলৈ ঢাকি ৰাখি দিম। 5 মিনিট ঢাকি থোৱাৰ পাছত প্ৰায় সিজিয়ে গ'ল, বেছি সময় নালাগে ৰঙালাও পাত, ৰঙালাও আগ সিজিবলৈ এইখিনি। এতিয়া এটা অকণমান গৰম পানী দি অকণমান থুপথুপীয়া কৰিম, বহুত বেছি পানী নিদিওঁ, অকণমান পানী দি মেলি অকণমান সময় আৰু এতিয়া লো ফ্লেমত ঢাকি থৈ দিম প্ৰায় 2-3 মিনিট। অকণমান সময় ঢাকি ৰখাৰ পাছত ভাজিখিনি ৰেডি হৈ গ'ল। এইখিনি এতিয়া মই উলিয়াই দিছোঁ। খাবলৈ ভাল লাগে, নাৰিকল, নাৰিকলটো সোৱাদ, নাৰিকলৰ যিটো সোৱাদ হয় সেইটো ধুনীয়াকৈ আহে। আৰু গেছটো অফ কৰি দিলোঁ আৰু এনেকৈ মই জলকীয়া এটা দি সজাই দিছোঁ। আৰু আপোনালোকে ট্ৰাই কৰি খাই চাব, এনেকৈ বনাই খাই চাব, নাৰিকল দিয়া ৰঙালাও পাতৰ চব্জি, আৰু কেনেকুৱা পালে মোক জনাব। এয়া আজিলৈ ভিডিঅ'টো সামৰিছোঁ। ভাল লাগিলে লাইক কৰি দিব, মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব যিসকলে কৰা নাই। তেন্তে আজিলৈ বাই বাই।